আপোনালোকৰ অৰ্ডাৰটো কেতিয়া ওলাব যিহেতু আপোনালোকৰ সেই প্ৰপ'জেলসমূহ পঠিওৱা হৈছে চ' আজি ভিডিঅ'টো আপোনালোকৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে চ' আপোনালোকে ভিডিঅ'ৰ থামনীলাও টাইটেল দেখি নিশ্চয় গম পাইছে হয় অংগনবাদী কৰ্মী সহায়িকাসকলে যিসমূহ দাবী উখাপন কৰি আহিছে তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰতে হওক বা তেওঁলোকৰ প্ৰমোচনৰ ক্ষেত্ৰতে হওক বা তেওঁলোকৰ গ্ৰেছুৰিটিৰ ক্ষেত্ৰতে হওক বা তেওঁলোকৰ যিসমূহ কেন্দ্ৰ আছে সেই কেন্দ্ৰসমূহ আন্তঃগাঁথনিৰ ক্ষেত্ৰতে হওক ত' বহুতে বেছি গুৰুত্বপূৰ্ণ কিয়নো সেই দাবীসমূহ উখাপন কৰি আহিছে আৰু সেই দাবীসমূহৰ ক্ষেত্ৰত বিশেষকৈ এই মাননি বৃদ্ধিৰ ক্ষেত্ৰত কিমানখিনি কেনেকুৱা ধৰণৰ কি আগবাঢ়িছে যিহেতু সেই প্ৰপ'জেলসমূহ গৈছে আৰু প্ৰপ'জেলসমূহ যোৱাৰ পিছত আপোনালোকৰ অৰ্ডাৰটো ওলাব লাগিব অৰ্ডাৰটো ওলালে আপোনালোকৰ সেই যে মাননি বৃদ্ধি কথাটো আহি পৰিব ত' সেইখিনি আপোনালোকৰ এটা নিশ্চিন্ত হ'ব তো এই সকলোখিনিৰ ওপৰত ভিডিঅ'টো ভালদৰে আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু শেষত আপোনালোকে ভিডিঅ'টো চাই কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব লগতে আপোনালোকক এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটো ল'লে আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় এতিয়া কথাটো হ'ল অংগনবাদী কৰ্মী সহায়িকাসকলে যিসমূহ দাবী উখাপন কৰি আহিছে হয় তেওঁলোকৰ মাননি বৃদ্ধিৰ ক্ষেত্ৰতে যদি আমি আমি চাওঁ তো বাকীখিনি কথা নকওঁৱে বাকীখিনিতো আপোনালোকে সেইখিনি গমেই পায় তো তেনেক্ষেত্ৰত বৰ্তমান সময়ত অন্য কৰ্মচাৰীৰ বিপৰীতে যদি এই অংগনবাদী যিসকল কৰ্মচাৰী আছে তো তেওঁলোকৰ কামো একেই হয় একে মানে তেওঁলোকৰ যিটো পদ অনুযায়ী কামবিলাক কৰিব লগা হয় নিৰ্দিষ্ট সময়মতে তেওঁলোকে সেই নিৰ্দিষ্ট যিসমূহ কেন্দ্ৰ আছে তেওঁলোকে নিৰ্দিষ্ট কৰ্মৰত তেওঁলোকে যিহেতু কৰ্ম কৰে তো সেই ঠাইত উপস্থিত হ'ব লগা হয় আৰু সেই কৰ্ম কৰি পিনি দিনটো মাননী কিমানখিনি পায় আপোনালোকে নিশ্চয় গম পায় সেইখিনি মই বিশেষকৈ বহুত ভালে ক'ব নালাগে কিয়নো সেই মাননিখিনিয়ে বৰ্তমান সময়ত এই যিসমূহ সমস্যা আহি পৰিছে ঘৰখন পৰিচালনা কৰাৰ লগতে তাৰ উপৰিও সেই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত বহুতে এটা অসুবিধা হয় চ' সেইবাবে বিশেষকৈ মাননি বৃদ্ধিটো কৰিব লাগে আৰু এই মাননি বৃদ্ধি কৰাৰ ক্ষেত্ৰতে এতিয়া হৈছে কি প্ৰপ'জেলসমূহ আপোনালোকে পঠাইছে আপোনালোকে যিসমূহ প্ৰপ'জেল ত' সেই প্ৰপজেলসমূহ তেওঁলোকে চাব চৰকাৰে চাব চোৱাৰ পাছত সেই প্ৰপজেলসমূহ অৰ্থাৎ আপোনালোকে যিসমূহ দাবী উখাপন কৰিছে তো মাননী কিমান কাৰ কেনেকৈ বৃদ্ধি হ'ব লাগে হয় এইখিনি আমি দিব পাৰিমনে বা আমি দিব লাগিব নেকি বা কেনেকুৱা ধৰণৰ এইখিনি হোৱাৰ পাছত আপোনালোকৰ এটা অৰ্ডাৰ ওলাব অৰ্ডাৰটো ওলালে আপোনালোকে নিশ্চিন্ত হ'ব লাগিব বা আপোনালোকে হ'ব যে আপোনালোকৰ সেইসমূহ মাননি বৃদ্ধি তেতিয়া হ'ব বা আপোনালোকে তেতিয়া নিশ্চিত হ'ব পাৰিব তো বৰ্তমান সময়লৈকে সেইখিনি আপোনালোকৰ প্ৰপ'জেলখিনি পঠিওৱা হৈছে অৰ্ডাৰৰ ক্ষেত্ৰত কোনো ধৰণৰ এতিয়ালৈকে অহা নাই কিন্তু এটা কথা যে যিসকলে অৱশ্যগ্ৰহণ কৰিলে তেওঁলোকক নৱেম্বৰ মাহতে এটা তেওঁলোকক সাহায্য দিয়াৰ কথা আছে তে কোন তাৰিখে বিশেষকৈ সেইখিনি উল্লেখ হোৱা নাই ত' সেইখিনি দিলে তো আপোনালোকে ভাবিব পাৰে যে যিহেতু কামখিনি ক্ৰমান্বয় হৈ গৈ আহিছে আৰু চৰকাৰী ক্ষেত্ৰত আপোনালোকে গমেই পায় কামবিলাক কিমান কেনেদৰে এতিয়া প্ৰচিডিঅ'ৰ মাজেৰে সেইখিনি যাব লগা হয় তো সেইখিনি যিহেতু আপোনালোকৰ বাবে এটা ভাল খবৰ আছে তো তাৰপিছতে হয়তো আপোনালোকৰ এইখিনি অতি সোনকালে এই আপোনালোকৰ যিসমূহ আপোনালোকৰ প্ৰপ'জেল পঠিয়াইছে এই অতি সোনকালে এইখিনি কামখিনি হওক আৰু আপোনালোকৰ অৰ্ডাৰটো যাতে সোনকালে ওলাই যায় আপোনালোকৰ মাননি বৃদ্ধি হ'ব লাগে বা আপোনালোকৰ আমুক তাৰিখৰ পৰা মাননি বৃদ্ধি হ'ল বুলি এনেদৰে এটা ঘোষণা হ'ব লাগে যিহেতু বৰ্তমান সময়ত চাবলৈ গ'লে সঁচাকৈ আপোনালোকৰ যিসমূহ মাননি আছে একেবাৰে নগণ্য যিসমূহ সমস্যা আহে তাত সমাধান কৰাৰ ক্ষেত্ৰত কোনো কথাই আহি নপৰে সেই মাননীয়ে আপোনালোকে আপোনালোকৰ চলিবলৈ বহুতে অসুবিধা হৈছে বা দিগদাৰ হৈছে বা আপোনালোকৰ সেইখিনি আপোনালোকে গম পাইছে তো তেনে ক্ষেত্ৰত বিচাৰিছোঁ আপোনালোকৰ এই সমস্যা মোৰ সমাধান অতি সোনকালে হওক যাতে আকৌ নেক্সট আপোনালোকৰ যিসমূহ সমস্যা আছে আপোনালোকৰ ধৰি লওক আপোনালোকৰ কেন্দ্ৰসমূহ অতি সোনকালে সেইখিনি আধুনিক পৰ্যায়ৰ অৰ্থাৎ উন্নত পৰ্যায়ৰ ক্ষেত্ৰত সেইখিনি আন্তঃগাঁথনিসমূহ যাতে ভাল হয় সকলোখিনি ক্ৰমান্বয়ে যাতে লাহে লাহে হৈ থাকে প্ৰথম অৱস্থাত আপোনালোকৰ মাননি বৃদ্ধিৰ ক্ষেত্ৰতে যদি সকলোখিনি এটা সমাধান হৈ যায় তেতিয়া নেক্সট পৰ্যায়ত সকলোখিনি হ'লে তেতিয়া নিশ্চয় আপোনালোকৰ বাবে এটা ভাল খবৰ আহিব কিন্তু এতিয়ালৈকে বৰ্তমান কোনো ধৰণৰ তেনেকুৱা ধৰণৰ এতিয়ালৈকে অহা নাই আপোনালোকৰ পৰা প্ৰপ'জেল গৈছে তো চৰকাৰ ফালৰ পৰা অৰ্ডাৰ কপিটো ওলাব অৰ্ডাৰ কপি ওলালে আপোনালোকৰ ডেক্স ফি ফিক্স হ'ব তো তাৰপাছতে আপোনালোকৰ নিৰ্দিষ্ট সেই মাননি বৃদ্ধি কিমান হৈছে বা কেনেকুৱা হৈছে সেইখিনি গম পায় পোৱা যাব তো বৰ্তমান সময়লৈকে কোনো ধৰণৰ এতিয়ালৈকে তেনেধৰণৰ ওলোৱা নাই ত' ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ অতি সোনকালে এই কামসমূহ আপোনালোকৰ হওক দাবীসমূহ আপোনালোকৰ ৰূপায়ণ হওক সেইটোৱে কামনা কৰি